আলে বিশ্বনাথৰ কুমলিয়াত বাঘে চলাইছে আতংক। পাঁচ নম্বৰ কুমলিয়াৰ নদীমুৰি গাঁৱত মুক্ত বিচৰণ কৰিছে বাঘে। দুটা বাঘে মৰাপাত খেতিত আশ্ৰয় লোৱা প্ৰত্যক্ষ কৰিছে ৰাইজে, আৰু বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। ঘটনাস্থলীত উপস্থিত হৈছেগৈ বিশ্বনাথৰ বন বিভাগৰ এটা দল, আৰু সেই দৃশ্য বন্দী হৈছে কেমেৰাত। আমি আপোনালোকক দেখুৱাইছোঁ বাঘৰ সংখ্যা ইতিমধ্যে বৃদ্ধি পাইছে, সেই খবৰো জনাইছোঁ। এটা ভাল খবৰ বুলি ক'ব লাগিব অসমৰ প্ৰেক্ষাপটৰ বাবে বা ৰাজ্যৰ বিশেষকৈ পৰ্যটকসকলৰ বাবে। বহিৰাজ্যৰ পৰা যিহেতু বাঘ চাবলৈ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান বা ৰাজ্যৰ যিসমূহ ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানসমূহলৈ পৰ্যটকৰ ভিৰ দেখিবলৈ পোৱা যায়। সেই সময়তে যি ইতিমধ্যে সংখ্যাৰ তালিকা প্ৰকাশ পাইছে, সেই তালিকাত কাজিৰঙা আৰু মানাহত বাঘৰ সংখ্যা বৃদ্ধি পাইছে। ঠিক সেই সময়তে বিশ্বনাথৰ কুমলীয়াত বাঘে আতংক চলোৱা দেখিবলৈ পোৱা গৈছে। পাঁচ নম্বৰ কুমলীয়াৰ নদীমুৰি গাঁৱত দুটাকৈ বাঘে মুক্ত বিচৰণ কৰিছে। এডৰা মৰাপাত খেতি, আৰু সেই মৰাপাত খেতিডৰাতে আশ্ৰয় লোৱা প্ৰত্যক্ষ কৰিছে ৰাইজে। কেমেৰাটো বন্দী হৈছে এই দুটাকৈ বাঘৰ বিচৰণ, যাৰ পৰিপ্ৰেক্ষিতত অঞ্চলটোৰ ৰাইজ আতংকিত হৈ পৰিছে। বিশ্বনাথৰ বন বিভাগৰ এটা দল গৈ উপস্থিত হৈছেগৈ বুলি জানিব পৰা গৈছে। কুমলীয়া নদীমুৰি বুলি কয় আমাৰ ইয়াত, কুমলীয়া গাঁও পঞ্চায়তৰ। ইয়াত মানে দেখা পোৱা গৈছে দুটা বাঘ আহিছে, আহি মানে মৰাপাত খেতিত দেখা গৈছে। এতিয়ালৈকে বন বিভাগ এতিয়ালৈকে আহি পোৱা নাই। মই ই কৰোঁ বন বিভাগক মানে জলদি আহিবলৈ, আহি মানে আৰু আমাৰ ৰাইজকো সাৱধান হিচাপে থাকিবলৈ অনুৰোধ জনোৱা হ'ল। মই মানে হেৰি খেতিৰ পৰা আহিলোঁ, অহাৰ পিছত মানে ঘৰৰ ফালে গৈ আছোঁ, তেতিয়া মানে ধৰক দাদাৰ ল'ৰা এটা হেৰি ধৰক চালে, চাই পেলাই মোক ক'লে বোলে বোলে বাঘ ওলাইছে ইয়াত। তাৰপিছত মই আহিলোঁ, আহি পেলাই চালোঁ, চাই পেলাই তাৰপিছত মই নিজে চাই পেলাই ভিডিঅ' কৰিলোঁ। কৰাৰ পিছত তাৰপিছত মই মানে বাকীবিলাকক দি দিলোঁ। দিয়াৰ পিছত মানে সিহঁতেও চালে, চাই পেলাই মানে সিহঁতেও মানে আতংকতে হৈ গ'ল। তাৰপিছত মানে বস্তুটো মানুহে মানে পুৰা হেৰি হ'ল। তাৰপিছত বিশ্বনাথৰ কুমলীয়াত বাঘে চলাইছে আতংক। পাঁচ নম্বৰ কুমলীয়াৰ নদীমুৰি গাঁৱত মুক্ত বিচৰণ কৰিছে বাঘে। দুটা বাঘে মৰাপাত খেতিত আশ্ৰয় লোৱা প্ৰত্যক্ষ কৰিছে ৰাইজে, আৰু বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। ঘটনাস্থলীত উপস্থিত হৈছেগৈ বিশ্বনাথৰ বন বিভাগৰ এটা দল, আৰু সেই দৃশ্য বন্দী হৈছে কেমেৰাত। আমি আপোনালোকক দেখুৱাইছোঁ বাঘৰ সংখ্যা ইতিমধ্যে বৃদ্ধি পাইছে, সেই খবৰো জনাইছোঁ। এটা ভাল খবৰ বুলি ক'ব লাগিব অসমৰ প্ৰেক্ষাপটৰ বাবে বা ৰাজ্যৰ বিশেষকৈ পৰ্যটকসকলৰ বাবে। বহিৰাজ্যৰ পৰা যিহেতু বাঘ চাবলৈ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান বা ৰাজ্যৰ যিসমূহ ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানসমূহলৈ পৰ্যটকৰ ভিৰ দেখিবলৈ পোৱা যায়। সেই সময়তে যি ইতিমধ্যে সংখ্যাৰ তালিকা প্ৰকাশ পাইছে, সেই তালিকাত কাজিৰঙা আৰু মানাহত বাঘৰ সংখ্যা বৃদ্ধি পাইছে। ঠিক সেই সময়তে বিশ্বনাথৰ কুমলীয়াত বাঘে আতংক চলোৱা দেখিবলৈ পোৱা গৈছে। পাঁচ নম্বৰ কুমলীয়াৰ নদীমুৰি গাঁৱত দুটাকৈ বাঘে মুক্ত বিচৰণ কৰিছে। এডৰা মৰাপাত খেতি, আৰু সেই মৰাপাত খেতিডৰাতে আশ্ৰয় লোৱা প্ৰত্যক্ষ কৰিছে ৰাইজে। কেমেৰাটো বন্দী হৈছে এই দুটাকৈ বাঘৰ বিচৰণ, যাৰ পৰিপ্ৰেক্ষিতত অঞ্চলটোৰ ৰাইজ আতংকিত হৈ পৰিছে। বিশ্বনাথৰ বন বিভাগৰ এটা দল গৈ উপস্থিত হৈছেগৈ বুলি জানিব পৰা গৈছে। কুমলীয়া নদীমুৰি বুলি কয় আমাৰ ইয়াত, কুমলীয়া গাঁও পঞ্চায়তৰ। ইয়াত মানে দেখা পোৱা গৈছে দুটা বাঘ আহিছে, আহি মানে মৰাপাত খেতিত দেখা গৈছে। এতিয়ালৈকে বন বিভাগ এতিয়ালৈকে আহি পোৱা নাই। মই ই কৰোঁ বন বিভাগক মানে জলদি আহিবলৈ, আহি মানে আৰু আমাৰ ৰাইজকো সাৱধান হিচাপে থাকিবলৈ অনুৰোধ জনোৱা হ'ল। মই মানে হেৰি খেতিৰ পৰা আহিলোঁ, অহাৰ পিছত মানে ঘৰৰ ফালে গৈ আছোঁ, তেতিয়া মানে ধৰক দাদাৰ ল'ৰা এটা হেৰি ধৰক চালে, চাই পেলাই মোক ক'লে বোলে বোলে বাঘ ওলাইছে ইয়াত। তাৰপিছত মই আহিলোঁ, আহি পেলাই চালোঁ, চাই পেলাই তাৰপিছত মই নিজে চাই পেলাই ভিডিঅ' কৰিলোঁ। কৰাৰ পিছত তাৰপিছত মই মানে বাকীবিলাকক দি দিলোঁ। দিয়াৰ পিছত মানে সিহঁতেও চালে, চাই পেলাই মানে সিহঁতেও মানে আতংকতে হৈ গ'ল। তাৰপিছত মানে বস্তুটো মানুহে মানে পুৰা হেৰি হ'ল। তাৰপিছত আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।